Hi, hello guys. Namaskar. Moi Krishangi. Kali eta video disilu actually moi pitha bunua. Moi kali khula sapori pitha bolle koisilu but comments or kolle je to khula sapori pitha na hoy. Moi bolu thik ase baraji pitha boliye koisu. Tar logot actually mu kali eta bhul hoisile je hanu bahut beshi pani di disilu. He karone aji pani kom di pela try korim and please apnake janabo je mane thickness to thike ase na. And trust me ketiba iman bhal lage na internet to kiba mane অসিনাকি মানুহ একদম ফ্যামিলি নিচিনা লাগে যেনেকৈ মা হতে আমাক শিকায় বা বা বুলি বা সৰু ভণ্টি বুলি যেনেকৈ আপোনাকে মোক হেল্প কৰে মানে এনেকুৱা টাইমতে লাগে যে ইণ্টাৰনেট ছ'চিয়েল মিডিয়াটো ইমানো বেয়া বস্তু নহয় এণ্ড একচুৱেলি আজি মোৰ লগত গাজৰ আৰু অলপ বিলাহী আছিলে সেইটো কাটি পেলাই দি দিলোঁ এণ্ড আমাৰ নৰসিংহ গছজোপাত অকণমান পাত ওলাইছে চ' চিঙি আনি বৰ্মনে মোক সেয়াও দিলে প্ৰথমটো ইমান ভাল হোৱা নাই বাট ছেকেণ্ডটো চাওকচোন একদম বঢ়িয়া হৈছে নাই বাৰু বাট এতিয়াও কিবা ভুল হ'লে প্লিজ জনাব এণ্ড আজিকালি আমাৰ ব্ৰেকফাষ্ট প্লেচটো মানে ফেভৰেট আৰু আমাৰ ব্ৰেকফাষ্টটো একেলগে কৰা হয় বাকী আজিৰ কাৰণে ইমানে বাই টাটা।